খাৰুপেটিয়াত বলপূৰ্বক ভূমি বেদখল। মাতৃৰ গৰাকীক ভয় ভাবুকি প্ৰদান। ন্যায় বিচাৰি আৰক্ষী প্ৰশাসনৰ ওচৰত দাবী ভুক্তভোগী পৰিয়ালৰ। খাৰুপেটিয়াত পুনৰ সংঘটিত হৈছে বলপূৰ্বকভাৱে ভূমি বেদখল কৰাৰ ঘটনা। দৰঙৰ দলগাঁও ৰাজচক্ৰৰ অন্তৰ্গত পশ্চিম শিয়ালমাৰী মৌজাৰ নগাজান গাঁৱৰ 59 নং ম্যাদীপট্টাৰ 145 নং ডাগৰ 3 কঠা 5 টেচা মাটি ঘৰ বাৰীসহ হাছিম চৰ্দাৰৰ পুত্ৰ বিল্লাল চৰ্দাৰে উক্ত গাঁৱৰে মুছলিম উদ্দিনৰ ওচৰত বিক্ৰী কৰে। মুছলিম উদ্দিনে 1035 নং ৰেজিষ্টাৰ দলিল যোগে কিনা মাটি 26/4/2022 তাৰিখে দখল চমজি লৈ বসবাস কৰি থকা অৱস্থাত প্ৰায় 6 মাহ পূৰ্বে নিশা ঘৰত কোনো নথকাৰ সুযোগ লৈ ঘৰৰ তলা ভাঙি ঘৰৰ ভিতৰত প্ৰৱেশ কৰি ঘৰ বাৰীসহ উক্ত মাটি বেদখল কৰে ওচৰৰে ইণ্টাৰ্জ আলীৰ পৰিয়ালে। মুছলিমুদ্দিনৰ পৰিয়ালে উক্ত মাটিত প্ৰৱেশ কৰিলে ইণ্টাৰ্জ আলীৰ পৰিয়ালে বিভিন্ন ভয় ভাবুকি প্ৰদান কৰাৰ অভিযোগ উত্থাপন কৰে। ঘটনা সন্দৰ্ভত খাৰুপেটীয়া আৰক্ষী থানাত ইণ্টাৰ্জ আলী, ফিৰুজ আলী, মইনুল হক, আইনুল হক, বক্কাৰ আলীকে ধৰি 8 জনৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰি ঘৰ বাৰীৰ লগতে উক্ত মাটিখিনি বেদখল মুক্ত কৰাৰ বাবে আৰক্ষী প্ৰশাসনৰ ওচৰত দাবী জনাইছে মুছলিমুদ্দিনে। নাই, 145 ডাকৰ এটা ডিমাৰ্কেশ্যন দিছিলে সীমা, আমি এই স্থায়ী সীমাৰ পৰা জুখি আহি 145 ডাকটো আমি সীমা ওলাই দিলোঁ। দিয়াৰ পিছত সেইখিনিয়ে আৰু, তাতে বহুত মানুহ আছে, গৰম মন্দিৰখন পাঠ কৰি দিলে গম পাব। বিল্লালৰ চৰ্দাৰৰ যোনটো মাটিত নামজাৰি আছে সেই ডাকটো 145 আৰু আমি 145 ডাকটোৱে আইডেণ্টিফাই কৰি দিলোঁ আৰু, বিল্লাল চৰ্দাৰৰ নামজাৰি আছিলে। হয়, অঁ, মুছলিম চৰ্দাৰে বিল্লাল চৰ্দাৰৰ পৰা কিনি লৈছে, তেওঁৰ পৰা দখলো চমজাই লৈছে কিজানি। হয়, তেওঁৰ দলিলত কিন্তু লিখা আছে দখল চমজাই লোৱা বুলি। হয়, মোৰ দেউতা মহম্মদ মুছলিমুদ্দিন, আমি নগাজানী গাঁও 145 নং ডাগত 3 কঠা 5 লছা মাটি কিনিছিলোঁ ঘৰে লেট্ৰিন বাথৰুম সহকাৰে। তো সেই মাটি আমাৰ ঘৰৰ ওচৰৰে ইণ্টাৰ্জ আলী, ফিৰুজ আলী, আইনুল হক, মনুল হক সিহঁতে জবৰদস্তি সোমাই আছিল। তো সোমাই থকাৰ পিছত আমি ডিমাৰ্কেশ্যনৰ কাছে এপ্লাই কৰিছিলোঁ। তো আজি মণ্ডল চাহাব আৰু কাংৰু অহাৰ পিছত তথ্য মাটি জুখি মাখি চাৰিমাহ সেইটো ডাগত পাইছে। তো আগন্তক পৰ্যায়ৰ কাৰণে আমাৰ মণ্ডল চাহাবে কৈছে তোমালোক এইটো ষ্টেপ নেক্সট ষ্টেপত এইটো হেৰি কৰা। সেইখিনিয়ে আমাক আমাৰ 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 ঘৰত বৰ্তমান সিহঁতে বেদখল কৰি এলড্ৰপ ভাঙি ঘৰত সোমাই আছে। তো ইয়াত ইয়াতে পুলিচ বিষয়া আছিল, তে আমাৰ পৰা এতিয়া এটা ক্ৰিমিনেল কেছ কৰি তাৰমানে আমাৰ কি কয় আমাৰ চৰকাৰী ৰাস্তামতে যাবলৈ সিহঁতে পৰামৰ্শ দিলে যে আইন মাটিটো কিনি লৈছিলোঁ, এইটো মাটি কিনি লৈছিলোঁ প্ৰথম যেতিয়া বাইনা কৰিছিলোঁ আপুনি 2018-2021 আগষ্ট মাহত কিনিছোঁ, তেতিয়া বাইনা কৰিছিলোঁ আৰু তেতিয়াৰ পৰা বাইনা কৰি আজিলৈকে আজি প্ৰায় 16-17-18 মাহ চলি আছে। তো দুবছৰে তে আজি গাঁৱৰ মানুহ ৰাইজ আছে, সমাজ আছে, আমাৰ চাৰ্কুলৰ অফিচাৰ বিষয়াবিলাকো আছিল, মণ্ডল আছিল, কাংৰু আছিল, চবে ক'লে ঠিকে আছে তোমালোকৰ মাটি এইটো দাগতে আছে, কিন্তু ইণ্টাৰ্জ আলিহঁতে ফিৰুজ আলিহঁতে তলা ভাঙি ঘৰত সোমাইছে, কিন্তু এইটোতো সিহঁতে মাটিৰ পৰা ওলাই দিব নোৱাৰিব, সেইটো তোমালোকে আইনী প্ৰচেছ কৰিবা, সেইটোৱে আমাক ক'লে। মানে আপোনালোকৰ চেনেলৰ জৰিয়তে মই জনাব বিচাৰিছোঁ, মই হক পইচা দি সম্পত্তি কিনিছোঁ বিল্লাৰ চৰ্দাৰৰ পৰা আজি 18 মাহ আগতে। কিনাৰ পিছে তাৰ ওচৰৰে লগৰে ফিৰুজ আলী, ইণ্টাৰ্জ আলী, মইনুল, আইনুল, বাক্কাৰ, মফিদুল এইবিলাকে আমাৰ মাটিটো বেদখল কৰিলে। ৰাতি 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 2টা বজাত তালা ভাঙি সোমাই যায় মাটিটো বেদখল কৰি আছে। গতিকে আপোনালোকৰ চেনেলৰ জৰিয়তে আমি জনাব বিচাৰিছোঁ যে আমি আমাৰ সম্পত্তিখিনি কেনেকৈ ধৰণৰ পাওঁ সেই সুবিধা যোন আপোনালোকে কৰি দিয়ে, কাৰণ কি পৰ্যায়ত গ'লে আমি সুখী হ'ম, এইটো আপোনালোকৰ ওচৰত মই প্ৰাৰ্থনা জনালোঁ।